হেল্ল' গাইজ ৱেলকাম বেক টু এনেদাৰ ভিডিঅ' আজি ভিডিঅ'টোৰ মাধ্যমে আপোনালোকৰ ওচৰত আকৌ এটা নতুন ইনফৰ্মেশ্যন লৈ আহিছোঁ এয়াৰপ'ৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ ফালৰ পৰা আমাৰ এপ্ৰেণ্টিচিপ ল'বলৈ ষ্টাৰ্ট হৈছে ইতিমধ্যে ন'টিফিকেশ্যন আহিছে লাষ্ট ডে'ট পোন্ধৰ জানুৱাৰী দুহেজাৰ চৌব্বিছ ত' এতিয়া আমাৰ এই এয়াৰপৰ্ট অথৰিটিৰ ফালৰ পৰা যোনটো আমাৰ এপ্ৰেণ্টি এপ্ৰেণ্টিচিপ লয় ঠিক আছে কি কি ব্ৰাঞ্চক লয় আই টি আই গ্ৰেজুৱেট আৰু ডিপ্ল'মা পলিটেকনিক যিসকলে কৰি আছে তেওঁলোককো ল'ব ত' কি কি ব্ৰাঞ্চত লোৱা হয় আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া তাৰ লগতে এপ্লিকেশ্যন প্ৰচেছ কেনেকৈ হ'ব কিমান চেলাৰী দিব ত' আৰু লোকেশ্যনখিনি ক'ত ডিউটি ক'ত হ'ব ট্ৰেইনিং ক'ত হ'ব গোটেইখিনি ইনফৰমেশ্যন আজি আপোনালোকক জনাম এপ্লাই কেনেকৈ কৰিব লাগিব গোটেইখিনি ইনফৰ্মেশ্যন জনাম ঠিক আছে ত' প্ৰথমতে আপোনালোকে নিশ্চয়কৈ চাব পাৰিছে ইতিমধ্যে এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ ফালৰ পৰা যোনটো এডভাৰটাইজ ইতিমধ্যে আহিছে তো ইয়াত ভালদৰে লিখা হৈছে যে যিসকলে এপ্ৰেণ্টিচিপ গ্ৰেজুৱেট কৰিছে তেওঁলোকৰ কাৰণে নাটচ পৰ্টেলৰ পৰা এপ্লাই কৰিব লাগিব আৰু যিসকলে আইতাই তেওঁলোকে নেপছ পৰ্টেল আকৌ যদি ৱেবছাইটত যোনটো আমাৰ এয়াৰপৰ্ট অথৰিটিৰ অফিচিয়েল ৱেবছাইট তাত আমাৰ এপ্লাই কৰিব নেকি লাগিব নেকি গোটেইখিনি আপোনালোকক জনাম ঠিক আছে তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব তো লিষ্টটো আপোনালোকে প্ৰথমতে দেখুৱাইছোঁ ভেকেঞ্চি লিষ্টটো ক'ত কিমান আছে মান্থলি ষ্টাইপ এণ্ড কিমান ডিউৰেচন কিমান গোটেইখিনি ঠিক আছে তো প্ৰথমতে আমাৰ ইয়াত কি লিখা হৈছে যে ফিল্ড স্পেচিফিকেশ্যন মানে কি কি ব্ৰাঞ্চ হ'ব কি কি ট্ৰেড হ'ব তো গ্ৰেজুৱেট কেইটা প'ষ্ট আছে ডিপ্ল'মা কেইটা আছে ট্ৰেড মানে আই টি আইৰ কেইটা আছে ডিউৰেশ্যন ট্ৰেইনিং মান্থ ষ্টাইপেন আৰু লোকেশ্যন ঠিক আছে ক'ত দি দিয়' তো প্ৰথমতে ইয়াত লিখা আছে যে চিভিল ইঞ্জিনিয়াৰিং চিভিল ইঞ্জিনিয়াৰিঙৰ গ্ৰেজুৱেটৰ সাতটা ভেকেঞ্চি ইয়াত আছে ঠিক আছে সাতটা ভেকেঞ্চি তাৰপিছত ডিপ্ল'মাৰ আঠটা এইট ঠিক আছে আমাৰ চিভিলৰ যিহেতু কোনো ট্ৰেড নাই আই টি আইৰ ট্ৰেড ৱাইজ হ'ব ঠিক আছে ত' ওৱান ইয়াৰ ডিউৰেশ্যন হ'ব তাৰ লগতে আমাৰ ষ্টাইপেণ্ড কি আছে ষ্টাইপেণ্ডটো আমাৰ গ্ৰেজুৱেটসকলৰ কাৰণে ফিফটিন থাউজেণ্ড পলিটেকনিক কৰাসকলৰ কাৰণে টুৱেলভ থাউজেণ্ড আৰু যিসকলে আই টি আই কৰিছে তেওঁলোকৰ কাৰণে নাইন থাউজেণ্ড অ'কে লোকেশ্যনখিনি আপোনালোকক একেলগে দেখুৱাইছোঁ কি কি লোকেশ্যনত আপোনালোকৰ ডিউটি হ'ব পাৰে যিকোনো এটাত হ'ব তাৰ ভিতৰত ত' আছাম যোনটো এন এছ কিউ এন ই আৰ গুৱাহাটী ঠিক আছে তাৰপিছত ডিব্ৰুগড় যোৰহাট লীলাবাৰী মানে এইকেইটা এয়াৰপৰ্ট আপোনালোকে নিশ্চয়কৈ গম পাইছে যোৰহাটৰ এয়াৰপৰ্ট লীলাবাৰী মানে এইটো লখিমপুৰ শিলচৰ তেজপুৰ আৰু ৰুপ্ছি ৰুপচি আমাৰ ধুবুৰী আৰু কোকৰাঝাৰৰ মাজত আছে নতুন এয়াৰপৰ্ট হয় তাৰপিছত অৰুণাচলৰ হলংগী এণ্ড তেজু এয়াৰপৰ্ট ঠিক আছে অৰুণাচলৰ তাৰপিছত ত্ৰিপুৰাৰ আগৰতলা মণিপুৰৰ ইম্ফল নাগালেণ্ডৰ ডিমা ডিমাপুৰ মেঘালয়ৰ শ্বিলং মিজোৰামৰ লেংপুই অ'কে এইকেইটা লোকেশ্যনত কিন্তু আপোনালোকৰ ডিউটি হ'ব অ'কে এতিয়া আপোনালোকক জনাম কি কি ট্ৰেড আৰু আছে কি কি ব্ৰাঞ্চ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ কাৰণে গ্ৰেজুৱেটৰ দহটা আছে অ'কে দহটা ইয়াত ভেকেঞ্চি আৰু ডিপ্ল'মা পলিটেকনিকৰ কাৰণে এঘাৰটা বাকী আমাৰ ইলেক্ট্ৰনিক আই টি কম্পিউটাৰ ছাইন্স ইঞ্জিনিয়াৰিং এইকেইটাৰ ভিতৰত আপোনালোকৰ ইলেকট্ৰনিক তিনিটা গ্ৰেজুৱেট আই টি আই আই টি মানে গমেই পাইছে ইয়াত আপোনালোকৰ ট্ৰেডো আছে আই টি ইনষ্ট্ৰুমেণ্টেশ্যন অ'কে আই টিত যদি সাতজন আছে ধৰি লওক ট্ৰেড সাতজন ল'ব ইহঁতে বাকী ডিপ্ল'মাৰ কাৰণে ছটা পষ্ট ইয়াত আছে ছিক্স মানে পলিটেকনিক কৰা মেকানিকেল ইঞ্জিনিয়াৰিঙৰ কাৰণে দুটা প'ষ্ট গ্ৰেজুৱেট আৰু ডিপ্ল'মাৰ কাৰণে এটা বাকী ফিটাৰ ফিটাৰৰ আই টি আই ফিটাৰৰ আই টি আইৰ আপোনালোকৰ কেইটা পষ্ট আছে ইয়াত দুটা প'ষ্ট আছে মানে দুটা ভেকেঞ্চি মেকানিক মটৰ ভেহিকেল ঠিক আছে যদি এম এম ভি বুলি কওঁ তাত আমাৰ পাঁচটা প'ষ্ট আছে ডাচমেন যোনটো আমাৰ চিভিল ট্ৰেড হয় তাৰ কাৰণে চাৰিটা ইলেক ইলেক্ট্ৰিচিয়ানৰ কাৰণে ঊনৈছটা ইলেক্ট্ৰিচিয়ানৰ বহুতকেইটা প'ষ্ট আছে ঊনৈছটা ট'টেল আমাৰ থাৰ্টি ছিক্সটা আমাৰ হেৰিৰ কাৰণে আই টি আইৰ কাৰণে টুৱেণ্টি ছিক্সটাত ডিপ্ল'মা পলিটেকনিকৰ কাৰণে আৰু টুৱেণ্টি টু প'ষ্ট আমাৰ গ্ৰেজুৱেট ইঞ্জিনিয়াৰিঙৰ কাৰণে এতিয়া লাষ্ট ডেট অফ এপ্লিকেশ্যন লিখা আছে কিমান তাৰিখ লাষ্ট ডেট অফ এপ্লিকেশ্যন পোন্ধৰ তাৰিখ দুহেজাৰ চৌব্বিছ এক জানুৱাৰী অ'কে দেন এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে নিশ্চয়কৈ গমেই পাইছে যিসকল ডিগ্ৰীত তেওঁলোকৰ ডিগ্ৰী গ্ৰেজুৱেট ইঞ্জিনিয়াৰিং হ'ব লাগিব এ আই চি টি এপ্ৰুভ অ'কে ৰেগুলাৰ হ'ব লাগিব অ'কে এণ্ড আই টি আইৰ ক্ষেত্ৰতো আমাৰ এন চি বি টি এন চি বি টি আই টি আই হ'ব লাগিব এছ চি বি টি নহ'ব চাগৈ ইয়াত লিখা আছে যে ট্ৰেট আই টি আই ট্ৰেট কেণ্ডিডেট শ্বুড প্ৰচেছ আই টি আই এন চি বি টি অ'কে চাৰ্টিফিকেট অফ দ্য এভভ ইয়াত কিন্তু এছ চি বি টিৰ কথাটো লিখা নাই এভভ মেনচন ট্ৰেড ফ্ৰম ইনষ্টিটিউট ৰিকগনাইজ বাই এ আই চি টি অ'কে ভালদৰে ইয়াতে দেখিব পাৰিছে বাকী আমাৰ পলিটেকনিকৰ কাৰণে থ্ৰী ইয়াৰ ডিপ্ল'মা পলিটেকনিক হ'ব লাগিব অ'কে ত' ইয়াত কণ্ডিশ্যন বহুতকেইটা আছে নাইণ্টিন ছিক্সটি ওৱান এইটো আপোনাক নিশ্চয় গমেই পায় ইলিজিবলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত আমাৰ কি আছে ইয়াতে অনলি ইণ্ডিয়ান নেশ্যন অ'কে ইণ্ডিয়ান নেশ্যনেলছ ফ্ৰম দ্যা নৰ্থ ইষ্টাৰ্ণ ৰিজন আৰ ইলিজিবল অ'নলি নৰ্থ ইষ্টৰ যিকেইজন ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণেহে এইটো এপ্ৰেণ্টিচিপ ওলাইছে যে এডভাৰ্টাইজমেণ্টটো তেওঁলোকৰ কাৰণে এলিজিবল তো বাকী আমাৰ কি আছে থ্ৰী ইয়াৰ্ছ কেণ্ডিডেট কমপ্লিট ডিগ্ৰী ডিপ্ল'মা উইডিন দ্য পাষ্ট থ্ৰী ইয়াৰ্ছ ফ্ৰম দ্য ডেট তিনি বছৰৰ ভিতৰত লাষ্ট এই ৰিচেণ্টলৈকে মানে এতিয়া দুহেজাৰ চৌব্বিছ হৈ আছে লাষ্ট তিনি বছৰ ষ্টুডেণ্টসকলেহে এপ্লাই কৰিব পাৰিব বাকী ধৰি লওক আপোনাৰ পাঁচ বছৰ হৈ গৈছে গ্ৰেজুৱেট কৰা বা আই টি আই কৰা তেনেহ'লে আপুনি এপ্লাই কৰিব নোৱাৰিব এজৰ ক্ষেত্ৰত লিমিট মিনিমাম ওঠৰ বছৰ হ'বই লাগিব আৰু মেক্সিমাম এজ টুৱেণ্টি ছিক্স তাৰ ভিতৰত যদি আপোনালোকে টুৱেণ্টি ছিক্স ইয়াৰ্চ আপোনালোকৰ দুহেজাৰ তেইছ চনৰ একত্ৰিছ ডিচেম্বৰলৈকে অ'কে তো এজ ৰিলেক্সেশ্যন এছ চি এছ টি অ' বি চি পি ডাব্লিউ ডিৰ ক্ষেত্ৰত অকণমান ৰিলেক্সেশ্যন আছে ঠিক আছে বাকী আমাৰ মড অফ চিলেকশ্যনটো এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট মোড অফ চিলেকশ্যনটো আপোনালোকৰ পাৰ্চেণ্টেজ ভিত্তিত ল'ব প্ৰভিজনেল চিলেক্টেড অফ দ্য কেণ্ডিডেট ৱুড বি বেষ্ট অন পাৰ্চেণ্টেজ অফ মাৰ্ক ইন দ্য কোৱালিফিকেশ্যন এক্সামিনেশ্যন আপুনি যোনটো টেডত পৰিছে সেই টেডৰ যোনটো পাৰ্চেণ্টেজ বা আপুনি পলিটেকনিক যদি পৰিছে আপুনি পলিটেকনিকৰ মাৰ্ক ৱাইজ আপোনালোকে চিলেকশ্যন হ'ব যিকেইজনে এপ্লাই কৰিব তাৰ ভিতৰত টপ যিকেইটা হ'ব সেই টপৰ টপ ৰে ৰেংক পোৱাকেইজনৰ ভিতৰত পাব ঠিক আছে ত' আপোনালোকে এপ্লাই কৰিব ঠিক আছে দেন আপোনালোকৰ কি হ'ব লাগিব দ্য কেণ্ডিডেট অফ দ্য এপ্লিকেণ্ট উইড বি প্ৰভিজনেল দ্য শ্বৰ্ট লিষ্টেড কেণ্ডিডেট উইল বি কল্ড ফৰ ইণ্টাৰভিউ বা অ'ৰ ডকুমেণ্ট ভেৰিফিকেশ্যন ঠিক আছে যেতিয়া আপোনালোকৰ চিলেকশ্যন কৰিব আপোনালোকৰ মেইলত মেইল এটা দিব আমাৰ এয়াৰপৰ্ট অথৰিটিৰ ফালৰ পৰা যে আমুক তাৰিখে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আপোনালোকে যোনটো লোকেশ্যনত যাবগৈ সেইটো লোকেশ্যনত যাব অ'কে দ্য ফাইনেল চিলেকশ্যন উইল বি বেষ্ট অন ইণ্টাৰভিউ ঠিক আছে ভেৰিফিকেশ্যন অফ চাৰ্টিফিকেশ্যন এণ্ড চাবমিশ্যন অফ মেডিকেল ফিটনেছ চাৰ্টিফিকেট মানে মেডিকেল ফিটনেছ এইটো চিম্পলি গোটেইখিনি আপোনালোকে গমেই পায় যে মেডিকেল ফিটনেছটো আপোনালোকৰ যিকোনো হস্পিটেলত গভৰ্ণমেণ্ট হস্পিটেলৰ পৰা এটা চাৰ্টিফিকেট ওলাই ল'ব লাগে যে আপুনি মেডিকেলি ফিট আছে বাকী মেডিকেল টেষ্ট কৰিব নালাগে অনলি জাষ্ট চাৰ্টিফিকেটটো হ'লেই হ'ল যিকোনো ডক্টৰে দি দিব দেন আপোনালোকৰ দ্য চিলেক্টেড কেণ্ডিডেট উইল বি ফাৰ্ষ্টেড প্ৰিফাৰেবল এট দ্য গিভেন লোকেশ্যন ইন নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন বেষ্ট অন দ্য অন ডিয়েৰ ৰেজিষ্ট্ৰেশ্যন ল'কেশ্যন ইন প'ৰ্টেল অ'কে তো আপোনালোকৰ লোকেশ্যনৰ ওচৰতে পাব যোনটো আপোনালোকে যেতিয়া প'ৰ্টেলত নিজৰ এড্ৰেছটো দিয়ে এতিয়া আপুনি এপ্লাই কেনেকৈ কৰিব সেইটো আপোনালোকক দেখুৱাইছে ঠিক আছে জেনেৰেল ষ্টেকশ্যন লাষ্ট ডে'টটো আপোনালোকে গমেই পাইছে পোন্ধৰ তাৰিখ ফিফটিন জানুৱাৰী যিসকলে নেটছ প'ৰ্টেলত যিসকলে ডিপ্ল'মা বা গ্ৰেজুৱেট তেওঁলোকৰ কাৰণে নেটছ পৰ্টেল ইয়াত আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব তাৰপিছত তাত আপোনালোকে কি কৰিব যে এই আইডিটো ঠিক আছে তাত যেতিয়া আপোনালোকে চাৰ্চ কৰিব ন যদি আপোনালোকে চাৰ্চ কৰি নাপায় প্ৰথমতে কি কৰিব এয়াৰপ'ৰ্ট অথৰিটি অফ ইণ্ডিয়া বুলি চাৰ্চ দিব তাৰপিছত তাৰ লগত এইখিনি গোটেইখিনি লিখিব আপোনালোকে দেখুৱাইছোঁ এয়াৰপৰ্ট অথৰিটি যিসকলে গ্ৰেজুৱেট আৰু ডিপ্ল'মা তেওঁলোকক কৈছোঁ এয়াৰপ'ৰ্ট অথৰিটি অ'কে অথৰিটি অফ ইণ্ডিয়া অ'কে তাৰপিছত আৰ এইচ অ' এন ইয়াৰ গুৱাহাটী এনেকৈ লিখিব শ্লেছ ডি শ্লেছ নট ডি গুৱাহাটী এনেকৈ লিখিব লিখাৰ পিছত আইডি নাম্বাৰটো আপোনালোকে এইটো দিব এই আইডিটো আই ডি নাম্বাৰ ই এ এছ কে এম চি জিৰ' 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 থ্ৰী নাইন ঠিক আছে এইটো আপোনালোকে বৰ্ড বুলি নিলিখিব বৰ্ডটো আপোনালোকৰ প'ৰ্টেল বুলি কৈছে বি অ' এ টি আপোনালোকে বাকী এইখিনি আইডি আইডি নাম্বাৰটো আছে যে এইটো এণ্টাৰ কৰিব কোৱাৰ পিছত চাৰ্চ মাৰিলে যে আপোনালোকৰ ডাইৰেক্টলি আহিয়ে যাব এপ্লাই নম্বৰ অপশ্যনটো এপ্লাই নম্বৰ অপশ্যনটোত ক্লিক কৰি আহিব অট'মেটিক এপ্লাই কৰিলেই হ'ল বাকী পৰ্টেলত ইতিমধ্যে কোৱা নাই যে এতিয়ালৈকে কোৱা নাই যে আপোনাৰ অথৰিটি এয়াৰপৰ্ট অথৰিটি ৱেবছাইটত আপুনি এপ্লাই কৰিব লাগিব ত' আৰু যিসকলৰ আই টি আই তেওঁলোকে নেপছ পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিব যোনটো নেপছ ইয়াতে লিখাই আছে নেপছ নেপছ প'ৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত গোটেইখিনি এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া এইখিনি ছাৰ্চ কৰিব এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া আৰ এইচ অ' এন ইয়াৰ গুৱাহাটী এনেকৈ লিখিব লিখাৰ পিছত আইডি নম্বৰটো আপোনালোকে যোনটো আমাৰ এনৰলমেণ্ট আইডি এনৰলমেণ্ট নহয় যোনটো আমাৰ আই ডি থাকে সেই আইডিটো আপোনালোকে অপচনে পাই যাব ঠিক আছে অপচনত এইখিনি এণ্টাৰ কৰিব ঠিক আছে এণ্টাৰ কৰি চাৰ্চ কৰিলে আহি যাব এপ্লাই নম্বৰ অপশ্যন ত' আপোনালোকে এপ্লাই কৰিব এইকেইটা হ'ল ইষ্টেবিলাইজমেণ্ট আই ডি অ'কে ইষ্টেবিলাইজমেণ্ট আইডি বুলি কয় এইটো এইটো আপোনালোকে এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পিছত আপোনালোকে যদি চিলেকশ্যন হয় আপোনালোকক মেইল আহি যাব আপোনাৰ সেই মেইলমতে আপোনালোকে ডাইৰেক্টলি তাত ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব যাব ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাৰ পিছত আপোনালোকৰ ডাইৰেক্টলি জইনিং হৈ যাব ঠিক আছে তো আজিৰ ভিডিঅ'টোৰ মাধ্যমে আপোনালোক এইটোৱে আছিলে তো যিসকলে আই টে আমাৰ গ্ৰেজুৱেট বা পলিটেকনিকৰ ষ্টুডেণ্ট তেওঁলোকে নেশ্যনেল এপ্ৰেণ্টিচিপ ট্ৰেইনিং স্কীম যোনটো টু পইণ্ট অ' প'ৰ্টেল ঠিক আছে তাত আপোনালোকে এপ্লাই কৰিব ইয়াতে ইনষ্ট্ৰাকশ্যন অকণমান দেখুৱাই দিছে সেইটো আপোনালোকে নেদেখুৱা আপোনালোকে ইনষ্ট্ৰাকশ্যন বহুতেই গমেই পায় ঠিক আছে কেনেকৈ এপ্লাই কৰিব গোটেইখিনি ইনষ্ট্ৰাকশ্যন দিয়ে আছে ইয়াত আৰু যিসকলে নেপছ পৰ্টেলত কৰিব তেওঁলোকে কি কৰিব লাগিব গোটেইখিনি ইনষ্ট্ৰাকশ্যন দিয়া আছে ত' মই যিখিনি কথা ক'লোঁ সেইখিনিয়ে আপোনালোকে প'ৰ্টেলবোৰত নিজৰ নিজৰ পৰ্টেলবোৰত ৰেজিষ্ট্ৰেশ্যন কৰক ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত এপ্লাই কৰক ঠিক আছে ত' এপ্লাই কৰিলে চিলেকশ্যন হ'লে আপোনালোকে নিশ্চয়কৈ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈও তাৰপিছত জইনিং হ'ব ঠিক আছে ত' আজিৰ ভিতৰত ইমানখিনি ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব যিসকলে ইতিমধ্যে এপ্লাই ৰিচিভ কৰিম বুলি ভাবিছে আৰু পাছ আউট হৈছে বহি আছে তিনি বছৰৰ ভিতৰৰ ষ্টুডেণ্টসকলক তো তেওঁলোকক শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ এই চেনেলটোৰ জৰিয়তে এনেকুৱা ধৰণৰ আপোনালোকৰ ভিডিঅ' পাই থাকিব কাৰণ চাকৰি ৰিলেটেড আই টি আই বা গ্ৰেজুৱেট ইঞ্জিনিয়াৰিং বা পলিটেকনিক ইঞ্জিনিয়াৰিঙৰ জব ৰিলেটেড এপ্ৰেণ্টিচি ৰিলেটেড বা নতুন যদি কোনোবাই পলিটেকনিক পঢ়িম বুলি ভাবিছে তেওঁলোকৰ কাৰণেও এই চেনেলটোৰ মাধ্যমেৰে ইনফৰ্মেশ্যনমূলক ভিডিঅ' আপোনালোকে পাই থাকিব ঠিক আছে তো আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আজিৰ প্ৰতিমানখিনিয়ে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ বাই বাই